ইয়াত উপস্থিত সদৌতিকে হাত চাপৰিৰে অভিনন্দন জনাবলৈ অনুষ্ঠানবিলাকত এইকাৰণেই উপস্থিত থাকোঁ যে কি উঠি অহা প্ৰজন্মৰ ছাত্ৰ ছাত্ৰী
আজি এই অনুষ্ঠানৰ জৰিয়তে হাইস্কুল শিক্ষান্ত পৰীক্ষাত নলবাৰী জিলাৰ পৰা সদৌ ছাত্ৰ সন্থাৰ শিক্ষানীতিৰ আধাৰত আমি সদৌ ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতি, জিলা সমিতি, মহকুমা, আঞ্চলিক প্ৰত্যেকে আচলতে নিজ নিজ অঞ্চলত যিসকল ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী জীৱনৰ দুটা গুৰুত্বপূৰ্ণ পৰীক্ষাত কুখ্যাতিৰে উত্তীৰ্ণ হৈ অঞ্চলটোলৈ জিলাখনলৈ গৌৰৱ কঢ়িয়াই আনে সেইসকল ছাত্ৰ ছাত্ৰীক উৎসাহ দিবৰ কাৰণে আৰু ভৱিষ্যত প্ৰজন্মৰ ছাত্ৰ ছাত্ৰীসকলে যাতে তেওঁলোকৰ পথেৰে পাঠিয়ে হৈ আগবাঢ়ি যাব পাৰে সেই উদ্দেশ্য আগত ৰাখি আমি বিশেষ অভিনন্দন অনুষ্ঠান সদৌ ছাত্ৰ সন্থাই আয়োজন কৰোঁ আৰু সেই শিক্ষানীতিৰ আধাৰতে আজি নলবাৰী জিলা ছাত্ৰ সন্থাই শিক্ষাৰ ক্ষেত্ৰত আগবঢ়োৱা এই নলবাৰী জিলাৰ বিভিন্ন প্ৰান্তৰ ছাত্ৰ ছাত্ৰীসকল যিসকলে কুখ্যাতিৰে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী উত্তীৰ্ণ হৈছে লগতে ইণ্ডিয়ান ইনফৰ্মেটিভ ছাৰ্ভিচত যিগৰাকী ছাত্ৰই গৌৰৱ কঢ়িয়াই আনিছে বিশাল বিক্ৰম তালুকদাৰ সেই ছাত্ৰগৰাকীকো আজি ইয়াত অভিনন্দন জ্ঞাপন কৰা হৈছে আৰু এই অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলৰ গৌৰৱত নলবাৰী জিলা ছাত্ৰ সন্থাও গৌৰৱান্বিত হৈছে আৰু নলবাৰী জিলা ছাত্ৰ সন্থা গৌৰৱান্বিত হৈ তেখেতসকলক উৎসাহ প্ৰদান কৰি ভৱিষ্যতৰ প্ৰজন্মই যাতে এইসকল ছাত্ৰ ছাত্ৰীক দেখি অনুপ্ৰেৰণা পায় উৎসাহ পায় আৰু তেখেতসকলৰ পথেৰে আগবাঢ়ি যাব পাৰে সেই উদ্দেশ্যৰে এই অভিনন্দন অনুষ্ঠান আয়োজন কৰা হৈছে আৰু ভৱিষ্যতৰ দিনতো শিক্ষানীতিৰ আধাৰত এনেধৰণৰ অনুষ্ঠান আয়োজন কৰি ছাত্ৰ ছাত্ৰীসকলক উৎসাহ প্ৰদান কৰি যোৱা হ'ব।
সদৌ ছাত্র সন্থায় আমি প্রতি বছরে প্রতিখন জেলা ছাত্র সন্থা মহকুমা ছাত্র সন্থা কেন্দ্রীয় ছাত্র সন্থায় যখন ছাত্র ছাত্রী হাইস্কুল শিক্ষান্ত পরীক্ষা উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষা